এই মুহূর্তত অসম টুডে দর্শকসকলক দিবলৈ লৈছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ। চৰাইদেউৰ বৰহাটৰ কৰম ভৱনত বিজেপিৰ বৰহাট মণ্ডলৰ এখন সভা অনুষ্ঠিত কৰে আৰু সভাত প্ৰাক্তন বৰহাট আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদকে প্ৰমুখ্যে কৰি বহুকেইগৰাকী আচুৰ কৰ্মকৰ্তাৰ লগতে কংগ্ৰেছৰ একাংশ কৰ্মীসহ প্ৰায় অৰ্ধ শতাধিক লোকে বিজেপিত যোগদান কৰে। সভাত বিজেপিৰ চৰাইদেউ জিলা সমিতিৰ সাধাৰণ সম্পাদক স্বাক্ষৰ গগৈ আৰু বহুকেইগৰাকী বিজেপিৰ জ্যেষ্ঠ কৰ্মীয়ে অংশগ্ৰহণ কৰে। আমি পুনৰবাৰ জনাইছোঁ অসম টুডে দৰ্শকসকলক, চৰাইদেউৰ বৰহাটত অৰ্ধ শতাধিক লোকৰ বিজেপিত যোগদান, প্ৰাক্তন আচুকৰ্মীসহ কংগ্ৰেছী নেতাৰ যোগদান এই অনুষ্ঠানত। কিয়নো চৰাইদেউৰ বৰহাট কৰম ভৱনত বিজেপিৰ বৰহাট মণ্ডলৰ এখন সভা অনুষ্ঠিত কৰে আৰু সভাত প্ৰাক্তন বৰহাট আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি সম্পাদককে প্ৰমুখ্য কৰি বহুকেইগৰাকী আচুৰ কৰ্মকৰ্তাৰ লগতে কংগ্ৰেছৰ একাংশ কৰ্মীসহ প্ৰায় অৰ্ধ শতাধিক লোকে বিজেপিত যোগদান কৰে। আৰু সভাত বিজেপিৰ চৰাইদেউ জিলা সমিতিৰ সাধাৰণ সম্পাদক স্বাক্ষৰ গগৈ লগতে বহুকেইগৰাকী বিজেপিৰ জ্যেষ্ঠ কৰ্মীয়ে অংশগ্ৰহণ কৰে। যুৱমৰ্চা উদ্যোগত ইয়াত চলি আছে, ইয়াত সদৌ অসম ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিকৰ প্ৰায় 35গৰাকী সদস্যই আজি ইয়াত যোগদান কৰিছে আৰু লগতে আমাৰ ইয়াত কংগ্ৰেছ দলৰো কিছু সদস্য আছে আৰু ইয়াত আমাৰ দাঁতিকাষৰীয়া অঞ্চলৰ যিসকল উদীয়মান যুৱক তেনেকুৱাও আমাৰ যুৱক যুৱতী কিছুমানে আহি আমাৰ দলৰ যি নীতি আৰু আদৰ্শ আৰু বিগত সময়ছোৱাত আমাৰ চৰকাৰৰ যিখিনি কাম কাজ সেই কাম কাজৰ প্ৰতি আকৃষ্ট হৈ পেলাই আজি আমাৰ ইয়াত যোগদান কৰিছে। সৰ্বমুঠ কিমানজন আজি বিজেপিত যোগদান কৰিছে? আজি ইয়াত সৰ্বমুঠ আমাৰ প্ৰায় 40-50গৰাকীমান সদস্যই যোগদান কৰিছে। সেই নহয়, যিটো সময়ত সদৌ অসম ছাত্ৰ সন্থাই নিজাববীয়াকৈ এখন ৰাষ্ট্ৰীয় দল খোলাৰ কথা এটা কুচকাজ চলি আছে, তেনে সময়ত মানে সদৌ অসম ছাত্ৰ সন্থাৰ অন্তৰ্গত মহনীয়া হৈছে যে যিটো মানে এতিয়া আজি তাৰিখতে জইন কৰিছে সেইটো ক্ষেত্ৰত কওকচোন। আজি চাওক, তেওঁলোকে সদৌ অসম ছাত্ৰ সন্থাৰ তেওঁলোকে এটা অৰাজনৈতিক সংগঠন, কিন্তু বৰ্তমান সময়ত তেওঁলোকে ৰাজনৈতিক ক্ষেত্ৰখনলৈ আহিব বিচাৰিছে আৰু এই আৰু সেই ক্ষেত্ৰত আমি এই পৃথিৱীখনৰ সৰ্ববৃহৎ ৰাজনৈতিক দলৰ সদস্য হিচাপে তেওঁলোকক আমাৰ যি ৰাজনৈতিক ক্ষেত্ৰ তেওঁলোকক আমি আদৰণি জনাইছোঁ আৰু অনাগত নিৰ্বাচনত আমি দেখা যাওক কি হয়, আমি যদি তেওঁলোকে যোগদান কৰি নিৰ্বাচনত অৱতীৰ্ণ হয় আমিও সম্পূৰ্ণৰূপে সাজু তেওঁলোকৰ লগত প্ৰতিদ্বন্দ্বিতাত নামিবলৈ আৰু এই বিষয়ে অনাগত দিনত জনসাধাৰণে সিদ্ধান্ত দিব যে কোনে জনসাধাৰণৰ কাৰণে বৰ্তমান সময়ত ভাল কাম কৰি আছে আৰু অনাগত দিনত কোন দলে জনসাধাৰণৰ কাৰণে ভাল কাম কৰি যাব। আপুনি এতিয়া সদৌ অসম ছাত্ৰ সন্থাত খহনীয়া হৈছে বুলি অনুভৱ কৰিছে? এইটো ক্ষেত্ৰত যিহেতু আপোনালোকে আজি নিজৰ চকুৰে দেখি আহিছে যে আমাৰ দলত প্ৰায় 35গৰাকী সদস্য এই বৰহাট আঞ্চলিকৰ পৰাই যোগদান কৰিছে, সেইটো ক্ষেত্ৰত মই নিশ্চিতভাৱে ভাবোঁ যে এইটো খহনীয়া আৰম্ভসকলে তেওঁলোকৰ আৰম্ভ কৰিছে, যিহেতু তেওঁলোক এটা ৰাজনৈতিক সংগঠন কিন্তু এতিয়া বৰ্তমান তেওঁলোকে ৰাজনৈতিক ক্ষেত্ৰখনলৈ আহিবলৈ যুঁজা কৰিছে আৰু সেই ক্ষেত্ৰত মই ভাবোঁ যে অলপ তেওঁলোকৰ মাজত বিভেদ সৃষ্টি হ'বই। ভাৰতীয় জনতা যুৱ মৰ্চা নবগঠিত বৰহাট মণ্ডলৰ উদ্যোগত আজি এই বৰহাট কৰম ভৱনত আমাৰ এই বৃহত্তৰ বৰহাট আঞ্চলিকৰ বিভিন্ন প্ৰান্তৰ পৰা, বিশেষকৈ সদৌ অসম ছাত্ৰ সন্থাৰ বৰহাট আঞ্চলিকৰ প্ৰাক্তন ছাত্ৰ সন্থাৰ সভাপতি ৰিপু দেওঘৰীয়াকে প্ৰমুখ্য কৰি তেখেতৰ লগত আচুৰ বিভিন্ন দায়িত্বত থকা এটা বৃহৎ দলে আজি ভাৰতীয় জনতা পাৰ্টীৰ দলৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি কৰ্মৰাজিৰ ওপৰত আকৃষ্ট হৈ আজি বিভিন্ন দল সংগঠন, লগতে আমাৰ যি জাতীয় কংগ্ৰেছ দলেও কেইবাজনো সক্ৰিয় বিষয়ৰ বাবে আজি আমাৰ এই বৰহাট ভাৰতীয় জনতা যুৱ মৰ্চাৰ বৰহাট মণ্ডলৰ উদ্যোগত আজি এই যোগদান কাৰ্যসূচীত তেখেতলোকে আজি যোগদান কৰিছেহি। আৰু ইয়াৰ যোগেদি এটা কথা ক'ব বিচাৰিছোঁ যে এইটো এটা 2021 বৰ্ষৰ কাৰণে, 2021 চনৰ কাৰণে যি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলৰ এটা লক্ষ্য আৰু উদ্দেশ্য এটাই যে মিছন 100+ ভাৰতীয় জনতা পাৰ্টী দল আৰু মিত্ৰ দলৰ
সহযোগত 2021 বৰ্ষত ভাৰতীয় জনতা পাৰ্টিয়ে 100+ আসনেৰে একক সংখ্যাগরিষ্ঠতা আসনেৰে অসমত ৰাজ্য পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ গঠন কৰাই একমাত্ৰ লক্ষ্য আৰু এই লক্ষ্যক আমাৰ এই বৰহাট মণ্ডলৰ সহযোগত আজি নৱগঠিত বৰহাট মণ্ডলৰ সভাপতি নৱজ্যোতি খনিকৰ ডাঙৰীয়াৰ উদ্যোগত আজি তেখেতৰ বৰহাট যুৱ মৰ্চাৰ সতীৰ্থসকলৰ সহযোগত আজি প্ৰায় 40 জনকৈ ব্যক্তিয়ে আজি ভাৰতীয় জনতা পাৰ্টি দলৰ প্ৰতি তেখেতলোকে যোগদান কৰিছেহি। আছুৰ কেইজন সদস্য ইতিমধ্যে যোগদান কৰিছে? আছুৰ প্ৰায় 35 জন আছুৰেই একমাত্ৰ আছুৰেই আমাৰ 35 জন ব্যক্তি। প্ৰাক্তন বৰহাট ছাত্ৰ সংস্থাৰ সম্পাদক আমাৰ পংকজ কোঁৱৰকে প্ৰমুখ কৰি আমাৰ ৰিপু দেওঘৰীয়া এনেকৈ তেখেতলোকৰ নেতৃত্বত প্ৰায় 35 জন আছুৰ কৰ্মী আজি ভাৰতীয় জনতা পাৰ্টিৰ দলত তেখেতলোকে আনুষ্ঠানিকভাৱে যোগদান কৰিছেহি। আৰু কংগ্ৰেছ দলৰ এজন সক্ৰিয় নেতা আমাৰ বৰহাট, আপোনালোকে সকলোৱে জানে যে আমাৰ বৰহাট মণ্ডলৰ বৰহাট যিটো পঞ্চায়ত, এই পঞ্চায়তৰ যিজন সক্ৰিয় যুৱ কংগ্ৰেছৰ আমাৰ নেতা পংকজ হাজৰিকা, সেই পংকজ হাজৰিকাৰ নেতৃত্বতো আজি প্ৰায় কেইবাজনো ব্যক্তি আজি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ দলত তেখেতলোকে আজি যোগদান কৰিছেহি। বৰহাটৰ পৰা ৰুস্তম কুকুৰ ৰিপৰ্ট, অসম টুডে।